का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड नमस्कार प्रिय दर्शक बुले तुम्हें स्वागत दस मिनट मैं समय आसे বিপ্লৱ শৰ্মাৰ কমিটিখন অসম চৰকাৰে গঠন কৰিছিল জয়ন্ত গোস্বামী ডাঙৰীয়াৰ সেই মন্তব্য অসম চৰকাৰে গঠন কৰি দুৰ্নীতিমুক্ত অসম গঢ়াৰ যি তেওঁলোকৰ প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতিত তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল আৰু সেই প্ৰতিশ্ৰুতি আগবঢ়াই লৈ গৈছিলে উক্ৰম প্ৰশান্ত সিঙে ক'ব বিচাৰে সেয়া ক'ৰ্টৰ আদালতত হৈছিল ওকৰাম প্ৰশান্ত সিং কি ক'ব বিপ্লৱ শৰ্মা কমিটি মই যে দুহেজাৰ পোন্ধৰ যিটো প্ৰেছ মিট কৰিছিলো যে এইটো হয় জুন একৈশ তাৰিখৰ পোন্ধৰ হ'ব এতিয়া মোৰ ছাত্ৰ ছাত্ৰীবোৰক পাঁচ ছয়জন বা বেলেগ মোৰ ছাত্ৰ ডাইৰেক্টলি নহয় আহিছে তেওঁলোকৰ উত্তৰ বহি মোক দেখুৱাইছে আৰ টি আই মাৰি কেনে কিয়নো নিজৰ বহি নিজেই চাব পাৰে বেলেগতো চাব নোৱাৰে আপুনি সেইকাৰণে গোটেইটো মানে পাঁচ ছয়জনৰ যেতিয়া মানে ইণ্টাৰকানেক্ট কৰি কিনে পেটাৰ্ণ পাই গৈছে ইণ্ডিভিজুৱেল দহ পোন্ধৰ জনাই পেটাৰ্ণ ফৰ্ম হৈ গ'ল তেতিয়াই মানে কথাটো বহুত ক্লিয়াৰ হৈ গৈছে যে লখিমীৰ বিনিময়ৰ সৰস্বতীৰ অদল বদলটো ক্লিয়াৰ হৈ গৈছে তাৰ নেক্সটত আহি আছোলৈ গৈছো যেতিয়া প্ৰথম অখিল গগৈ ডাঙৰীয়াই পি এল এখন কৰিছে তাৰপিছত

ওৱাৰ পিছতে মানে এইটো ষ্টেট গভৰ্ণমেণ্ট অফ আছামে বহোৱা নাছিলে তাৰ পিছত আমাৰ যিটো মাননীয় অধিবক্তা যিটো আলাউদ্দিন মোৰ বন্ধু হয় মই দোষী বুলি মাতোঁ তেখেতৰ থ্ৰুৱেদি মই কণ্টেম কেচ এটা পোন্ধৰ জুলাই দুহেজাৰ ঊনৈছত কৰিবলগীয়া হৈছে অনাৰেবল গুৱাহাটী হাইকোৰ্ট তাৰপিছত তাৰপিছত কি হ'ল তাৰপিছত আকৌ আকৌ দুহেজাৰ ঊনৈছ চনত আকৌ মানে ৰিভিউ পিটিশ্যন চৰকাৰে মানে মোৰ এগেইনষ্টত কৰিছে যে মই যিহেতু পিটিশ্যনাৰ আছিলে মানে তেতিয়া মানে কি ইনকুৱাৰী কমিশ্যনটো মানে ন বহাবলৈ কাৰণে তাৰ পিছতে কি হ'ল অনাৰবল গুৱাহাটী হাই কোৰ্টৰ মানে হিয়াৰিং চলি আছে চলি আছে পিছতে অনাৰবল চিফ জাষ্টিছ তেতিয়াৰ এ কে গোস্বামীয়ে মোক মানে মাটিছে থ্ৰু মানে আমাৰ যিটো যিটো বন্ধু উকিলা আছিল তেখেতৰ থ্ৰুৱেদি মই তাৰপিছত গ'লো মই <laughs> হাজিৰ বিজেপিৰ ভাল কথাটো মই কওঁ দুই হাজাৰ তেৰ চনতো কোৰ্টৰ অৰ্ডাৰ দি কেনে ভুৱা হৈছে কিন্তু আৰু এটা ইম্পৰ্টেণ্ট কথা নিজা ভাবিয়াকে অৰ্ডাৰ ওলাব নোৱাৰে এইটো একচুৱেলি আগৰ চৰকাৰে যিটো বহুৱাইছিলে সেইটোকে ইমপ্লিমেণ্ট কৰিবলৈ অৰ্ডাৰ আছিলে যিটো দুহেজাৰ এইটো কৰ্টৰ অৰ্ডাৰৰ কাৰণে নহয় এইটো নিজা ভাবিয়াকে বিজেপিৰ যিটো নিজা ভাবিয়াকে বহাইছে মানে আৰম্ভ কৰিছো প্ৰীতম গোস্বামী শেষৰটো মন্তব্য কেনেকৈ সংস্কাৰ মুক্ত সংস্কাৰমুখী বা সম্পূৰ্ণ সংস্কাৰ কৰিব পৰা যায় এ পি এছ চিত শেষৰটো মন্তব্য প্ৰীতম গোস্বামী প্ৰীতম হাজৰিকা এতিয়া চাওক আমি ইয়াতে এটাই কথা ভাবিব লাগিব কেনেকৈ আমি বস্তুটো এটা পৰিৱৰ্তন ভালৰ দিশে লৈ যাব পাৰোঁ হয় ভালৰ দিশে লৈ যাবলৈ যিখিনি ষ্টেপ লৈছে মই শলাগ লৈছোঁ আৰু দ্বিতীয় কথা কি হৈছে যিটো ইনকুৱাৰী কমিশ্যনৰ কথা কৈছে যে কোনে বনাইছে কোনে বনোৱা নাই ইয়াতো কিছুমান কথা এটা মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ দুইজনকে হয় কথাটো হৈছে যেতিয়া ৰাকেশ পালৰ এগেইনষ্টত এটা হাইক'ৰ্টে যেতিয়া পি আই এল হোৱাৰ পিছত এটা হেৰি দিলে ৰায়দান দিলে যে তেখেতৰ এখন এই কমিটি এখন হ'ব লাগে ৰিটায়াৰ্ড জাজ হাই ক'ৰ্টৰ আৰু ছেকেণ্ড থিং এটা চি বি আই ইনকুৱাৰী এই বস্তু প্ৰক্ৰিয়াটোৰ পিছত কি কৰিছিল ৰাকেশ পালে চেলেঞ্জ কৰিছিলে বস্তুটো ছুপ্ৰিম কোৰ্টত হয় ছুপ্ৰিম ক'ৰ্টত চেলেঞ্জ কৰাৰ পিছত তাতে ডিলে হৈছিলে ডিলে হৈছিলে বিচাৰ প্ৰক্ৰিয়া চলি আছিলে তিনি বছৰৰ মূৰত হয় তিনি বছৰৰ মূৰত ক'ৰ্টে আমাৰ পক্ষে আয়দান দিছিল তেতিয়া কেণ্ডিডেট আছিলে কি কৰিলে এগেনষ্ট যিখন কমিটি প্লাছ চি বি আই তাৰ এগেনষ্ট তেখেতে ষ্টে' লৈ ল'লে হয় ষ্টে লৈ ল'লে কথাটো এক্সপাৰ্টেড জাজমেণ্ট দিলে ক'ৰ্টে আমি এপিয়াৰ হ'ব পৰা নাছিলো তেতিয়াবা বন বিয়াফৰ কেণ্ডিডেট বা কিবাখিনি প্ৰক্ৰিয়াটো তিনি বছৰ লাগি গ'ল বিলম্ব হ'ব নালাগে মোৰ হাতত কম সময় আছে মই আলাউদিন আহমেদ আপোনাৰ প্ৰতিক্ৰিয়া ল'ম একে মিনিটত এক মিনিট মই কওঁ আপোনাক অলপ টাইম দিব মোক যিটো মই এইটো কমিশ্যনটোৰ কথা কৈ আছো অৰ্ডাৰটো মোৰ লগতে আছে যিটো অৰ্ডাৰত ডাইৰেকশ্যন দিয়া আছিলে কমিশ্যন ৰিটায়াৰ্ড জাজ দি গঠন কৰিব লাগে এইটো পি আই এল ফৰ্টি নাইন সেইটোত মই আছিলোঁ মোৰ ফ্ৰেণ্ডৰ কেচটোতে দিছিলে এইটো এইটো যেতিয়া এপিল হৈছিলে ছুপ্ৰিম কোৰ্টত তাতে ষ্টে থকাৰ কাৰণে হয়তো ইয়াতে ইমপ্লিমেণ্ট হোৱা নাছিলে এইটো কাৰেক্ট তিনিবছৰ তাৰ পিছতো কিন্তু এইটো ইমপ্লিমেণ্ট হোৱা নাছিলে কণ্টেম আমি ফাইল কৰিছিলোঁ সেই কণ্টেমত ইমপ্লিমেণ্ট কৰাৰ কাৰণে আমি যিটো ক'ৰ্টত কেছ কৰিছিলোঁ তাৰ এগেইনষ্ট আকৌ ৰিভিউ ফাইল কৰিছিলে গভমেণ্টৰ এতিয়া সদিচ্ছা নাছিলে যে এইটো ইমপ্লিমেণ্ট কৰিব হয় যিটো কমিটি গঠন হ'ল আজি মই এটা কথাই ক'ব বিচাৰো যে আজি যিমান কথা কৈ আছে যেনচেল কৰিব পাৰি কিন্তু কোৰ্টলৈ বাৰ্থ চোৱা হৈছে বা এইবিলাক কথা কৈ থকা হৈছে জয়ন্ত গোস্বামী দাই কৈছে অলপ আগতে যে ক'ৰ্টে যদি কয় তেতিয়াহ'লে কেনচেল কৰিম কিন্তু মই এটা কথা কব বিচাৰো যে সকলো বস্তু কোৰ্টলৈ কিয় যাব লাগে হয় এতিয়া প্ৰথম কথাটো হ'ল যে এ পি এছ চিৰ যিটো দুৰ্নীতিমুক্ত হওক অসমৰ মেধা ছাত্ৰই চাকৰি পাওক মেধাৰ ভিত্তিত চাকৰি পাওক তাৰ প্ৰতি আমাৰ সতিচ্ছা আছে আৰু গভমেণ্টখনে তাৰ কাৰণে যদি দুৰ্নীতি বিৰোধী যিকোনো পদক্ষেপ লয় তাত আমাৰ কংগ্ৰেছ দলে পূৰ্ণ সহযোগ কৰিব এতিয়া কথাটো হ'ল কি যে তেওঁলোকক স্বজন ভূষণ হ'ব নালাগে যে এনেকুৱা প্ৰতিবেদনখন বনাবৰ কাৰণে অকল মাননীয় মহামান্য আদালতে ডাইৰেকশ্যন দিলেহে পাতিব তেনেকুৱা হব নালাগে সঁচা অৰ্থত চৰকাৰখনৰ যিটো দায়িত্ব যিটো সেই দায়িত্বটো পালন কৰক আৰু তাৰ লগতে তাৰ লগতে আনুসংগিক যিবিলাক আছে যিবিলাক ডাঙৰ বৰমূৰীয়াসকলৰ এগেনষ্টত আছে আমাৰ সময়ে হওক বা আমাৰ বিজেপিৰ ৰাজ্যিক সময় মই দুটাক এই কাৰণে কৈ আছো যে প্ৰধানতঃ অসমৰ ৰাইজে সকলো চাই আছে আৰু এনেকুৱা নহয় যে আমি বিৰোধী পক্ষত থাকি কাৰণে যে চৰকাৰখনে সমালোচনা কৰিম হওক আৰম্ভণি হওক মই আশা কৰিম ভাৰত আমাৰ ভাৰতবৰ্ষৰ লগতে অসমত যাতে এ পি এছ চি টো অসমৰ যি এ পি এছ চি যোগদান কৰিবৰ কাৰণে এটা ধাব ধাৱমান হৈছে চোকা আৰু মেধা ভিত্তিত যি সংস্কাৰিত হৈছে আৰু সংস্কাৰ কৰিবলগীয়া আছে নিশ্চিতভাৱে সম্পূৰ্ণ ৰূপত এশ শতাংশ সংস্কাৰিত হব তাৰ বদ্ধ পৰিকৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন যোৱা সময় সময়ছোৱাত যদি আপুনি নিয়োগ নীতি যদি কথাটো চাই তেতিয়াহ'লে দেখা পাব কেৱল আৰু কেৱল মেধা ভিত্তিতে চাকৰি পাইছে আৰু তেওঁলোকে এ পি এছ চিত নতুনকৈ পৰীক্ষা দিবৰ কাৰণে উদ্যমিত হৈছে গতিকে এই যি এ পি এছ চিৰ যি ধ্বংসলীলা এই ধ্বংসলীলা যোৱা সময়ছোৱাত তৰুণ গগৈ ডাঙৰীয়াই অসমৰ সমাজ ব্যৱস্থাক ধ্বংস কৰিলে এই এ পি এছ চিৰ জৰিয়তে এক এক চূড়ান্তভাৱে দুৰ্নীতিগ্ৰস্ত বিষয়াক নিয়োজিত কৰি যিটো সংস্কাৰিত কৰিবলৈ সময় লাগিব এতিয়া কথাটো হৈছে এইটো যে যিটো কথা বাৰে বাৰে কৈ আছে যে আজি আদালত

জয়ন্ত গোস্বামী ডাঙৰীয়াই সকলোৱে আদৰণি জনাইছে চৰকাৰে যি পদক্ষেপ লৈছে এ পি এছ চি সংস্কাৰমুক্ত হোৱাটো সকলোৱে বিচাৰিছে কোৰ্টৰ নিৰ্দেশতে হওক বা নিজে ববীয়াকেই হওক কমিটি গঠন কৰি একচন লৈছে সকলোৱে আদৰণি জনাইছে সকলোৱে বিচাৰে এ পি এছ চি সংস্কাৰমুখী হওক মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকল এ পি এছ চিৰ সুযোগ পাওক ইয়াত কোনো সংঘাত নাই কোনো বিবাদ নাই সকলোৱে বিচাৰিছে মাথো সন্দিহান চৰকাৰে বাকী কেইজন ব্যক্তিক কেতিয়া এৰেষ্ট কৰিব আপুনি ক'লেই শীঘ্ৰে এৰেষ্ট কৰিব লক্ষণীয় হ'ব কেতিয়া এৰেষ্ট কৰিব আৰু বাকীখিনি বিষয় দুহেজাৰ তেৰ চনৰ পৰীক্ষাটো বাতিল কৰাৰ ক্ষেত্ৰত চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰিব সেয়াও আমি লক্ষ্য ৰাখিম সেয়াও লক্ষ্য ৰাখিম আৰু সেয়া কি কি ধৰে গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে অপৰাম প্ৰশান্ত সিং প্ৰীতম হাজৰিকা আলাউদ্দিন আহমেদ কংকন দাস আৰু জয়ন্ত গোস্বামী সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভৰাত্ৰি সাধারণ স্টিল এনে কই পরে মাইথন স্টিল এনে কই পরে ধম কই তারে